হোৱাটছআপ আমি সকলোৱে চলাওঁ হোৱাটছআপত বহুত কাম কৰিব পাৰি নহয় জানো কিন্তু তাৰ মাজতে হোৱাটছআপৰ এনেকুৱা কিছুমান নতুন নতুন আপডেট আৰু ফিচাৰ্ছ আছে যাৰ বিষয়ে আপুনিও জানি আচৰিত হ'ব নৰ্মেল ফিচাৰ্ছবোৰৰ কথা জানিলেও কিছুমান এনেকুৱা হেল্পফুল আৰু ইম্পৰ্টেণ্ট ফিচাৰ্ছ থাকে যিবোৰৰ বিষয়ে আমি প্ৰায়ভাগেই নাজানো আজিৰ আমি এই ভিডিঅ'টোত হোৱাটছআপৰে এনেকুৱা কিছুমান ফিচাৰ্ছৰ বিষয়ে জানিম যিকেইটা ফিচাৰ্ছ আপোনাৰো বহুত কাম আহিব পাৰে সেইবাবে ভিডিঅ'টো অকণমানো স্কিপ নকৰিব নহবা আপুনিও তাৰে ভিতৰৰ এটা ফিচাৰ্ছ মিছ কৰি দিব আমি আজিৰ এই ভিডিঅ'ত এটা নহয় দুটা নহয় টোটেল 7টা মজা ফিচাৰ্ছৰ বিষয়ে জানিম আপোনালোকৰ মাজে মাজে নিজৰ গাৰ্লফ্ৰেণ্ড বা বয়ফ্ৰেণ্ডলৈ সন্দেহ হয় নেকি আপুনি মেছেজ সেন্ড কৰি থৈছে কিন্তু মেছেজটো দেৰিকৈ সিন কৰে বেলেগ কাৰোবাৰ লগত কথা পাতি আছে বুলি আপোনাৰো সন্দেহ হয় নহয় জানো ৰ'ব এইটো ফিচাৰ্ছ জনাৰ পিছত আৰু চিন্তা নাই এই ফিচাৰ্ছটো জানি কাৰ কিমান কাজিয়া হ'ব ঠিক নাই সেইবাবে আগতীয়াকৈ কৈ থৈছো এই ফিচাৰ্ছটো জনাই দিয়াৰ বাবে মোক যাতে কোনেও গালি নিদিয়ে আপুনি জানেনে হোৱাটছআপৰ এটা একাউণ্ট মেক্সিমাম 4টা ফোনত লগইন কৰিব পাৰি বুলি হয় হোৱাটছআপৰ যিকোনো এটা একাউণ্ট 4জন মানুহে চলাব পাৰি একাউণ্টটো চলাব হ'লে যাৰ একাউণ্ট চলাব বিচাৰে প্ৰথমে তেওঁৰ হোৱাটছআপত গৈ লিংক ডিভাইচ বুলি থকা অপশ্যনটোতে গৈ কিউআৰখন উলিয়াই ল'ব লাগিব আৰু আপুনি আপোনাৰ হোৱাটছআপত গৈ লিংক এ ডিভাইচ বুলি থকা অপশ্যনটোত গৈ সেই কিউআৰখন স্কেন কৰি দিব হৈ গ'ল এতিয়া সেইটো হোৱাটছআপ যেতিয়া মন যায় আপুনি চলাই থাকিব পাৰিব আৰু মনে মনে চেকো কৰি থাকিব পাৰিব আপোনালোক সকলোৰে হোৱাটছআপ গ্ৰুপ আছে নাইবা হোৱাটছআপ গ্ৰুপত জইন আছে নহয় জানো আমাৰ সকলোৰে কমসে কম এটা হোৱাটছআপ গ্ৰুপ সকলোৰে থাকে কিন্তু হোৱাটছআপত কথা পতা ফটো সেন্ড কৰা ভিডিঅ' সেন্ড কৰাৰ বাহিৰেও আৰু বহুত কাম কৰিব পাৰি তাৰে ভিতৰৰ এটা হ'ল পোল কৰি আপোনালোকে গ্ৰুপটোত থকা সকলো মেম্বাৰকে যিকোনো কোৱেশ্যন সুধিব পাৰিব আপোনাক আপোনাৰ লগৰটোৱে এটা দৰকাৰী ভিডিঅ' খুজিলে সেই ভিডিঅ'টোৰ সাইজ যদি 10 বা 20 মিনিটৰ হয় তেন্তে টুকুৰা কৰি দিবলগীয়া হয় নহয় জানো কিন্তু এইটো ফিচাৰ জনাৰ পাছত আৰু সেইটো প্ৰবলেমৰ পৰাও হাৰিব পাৰিব সিম্পলি ডকুমেন্টত গৈ যিটো ভিডিঅ' দিব লগা আছে সেইটো ডকুমেন্ট কৰি সেন্ড কৰি দিব গুচি যাব কিন্তু ম্যাক্সিমাম 2 GB লৈকেহে পাৰিব সেইটো মনত ৰাখিব এতিয়াৰ পৰা আপুনিও 30 সেকেন্ড ভিডিঅ' ষ্টেটাস লগাব দৰকাৰ নাই কাৰণ হোৱাটছআপে ৰিসেন্টলি ষ্টেটাসৰ ওপৰত এনেকুৱা এটা আপডেট দিলে যিটো আপডেটৰ দ্বাৰা আপুনিও 30 সেকেন্ডৰ ঠাইত 1 মিনিটৰ ষ্টেটাস লগাব পাৰিব আগতে যদি 30 সেকেন্ড ষ্টেটাস লগাই গাৰ্লফ্ৰেণ্ড বনাব পৰা নাছিল এতিয়া আৰু টেনচন নাই হোৱাটছআপে এইটো আপডেট সিঙ্গল সকলৰ কথা বেছি চিন্তা কৰি বনাইছে বন্ধ কৰো আজ এইটো ফিচাৰ্ছ আপোনালোকৰ মাজৰে প্ৰায়ভাগে জানে নিশ্চয় কিন্তু তাৰ মাজতে বহুতে নাজানে এইটো ফিচাৰ্ছ একেবাৰে সিম্পল হয় হোৱাটছআপ চলাই যদি ইনষ্টা বা ফেসবুক চলাব মন যায় তেতিয়া আৰু হোৱাটছআপ আঁতৰাই ইনষ্টালৈ যাব কোনো দৰকাৰ নাই ডাইৰেক্ট হোৱাটছআপৰ পৰা ইনষ্টা আৰু ফেসবুক চলাব পাৰিব হোৱাটছআপৰ 3 ডটত গৈ সেটিংছলৈ যোৱাৰ পাছত একেবাৰে তলত দুটা অপচন দেখা পাব তাৰ পৰা ইনষ্টা আৰু ফেসবুক দুইটা এপছ চলাব পাৰিব হৈ গ'ল নহয় একেবাৰে সিম্পল এই ফিচাৰ্ছটো মোৰ দৰে এলহুৱা মানুহলৈ বেছি প্ৰয়োজনীয় আৰু কমেন্ট কৰি জনাবচোন মোৰ দৰে এলহুৱা মানুহ কাৰ এই ফিচাৰ্ছটো বেছি কামত আহিব ধৰি লওক আপুনি আপোনাৰ গাৰ্লফ্ৰেণ্ডৰ লগত কাজিয়া লাগি আছে এইটো টাইমত আপুনি তাইক মনাবৰ বাবে এনেকৈ মেছেজ দিলে কিন্তু মেছেজ গৈ বেলেগ কিবাহে হ'লগৈ তেনেকুৱা সিচুৱেচনত আৰু বেছি কাজিয়া হ'ব নহয় জানো এতিয়াৰ পৰা আৰু চিন্তা নকৰিব আপুনি যেটো ভুল মেছেজ দিলে সেইটো টিপি 3 ডটত গৈ ডিলিট বুলি থকা অপশ্যনটোত গৈ সেই ভুল মেছেজটো শুদ্ধ কৰিব পাৰিব দেখিলে আপোনাৰ হ'বলগীয়া কাজিয়াখন মই কেনেকৈ বচাই দিলো बात तो सही है সেইবাবে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ মজা ভিডিঅ' পাই থাকিবৰ বাবে হোৱাটছআপত চেনেল নামৰ বস্তুটো অহাৰ পাছত ষ্টেটাছবোৰ এনেকুৱা ধৰণৰ হ'ব ললে আগতে আমি ষ্টেটাছবোৰ এনেকুৱা ধৰণে দেখা পাইছিলো কিন্তু এতিয়া অকল ডিপিহে দেখি থাকো এইটো টেনচন দূৰ কৰিবৰ বাবে এটা ভাল উপায় আছে মোৰ ওচৰত আপুনি যেটো চেনেলত জয়েন আছে সেই চেনেলটোত গৈ তললৈ আহি আনফলো কৰি দিব তেতিয়া আকৌ আগৰ দৰে ষ্টেটাছবোৰ দেখা পাব চাওকচোন কিমান সিম্পল আজি আমাৰ এই ভিডিঅ'টোত ফিচাৰ্ছ ইমানখিনিয়ে জনালো আপকামিং ফিচাৰ্ছ আৰু বহুত আছে যেতিয়া সেই ফিচাৰ্ছখিনি ৰোল আউট হ'ব তেতিয়া মই আকৌ এটা নতুন ভিডিঅ' বনাই ফিচাৰ্ছখিনি জনাব চেষ্টা কৰিম আপোনালোকেও কমেন্ট কৰি জনাবচোন কেনেকুৱা পালে ফিচাৰ্ছখিনি জানি আজিলৈ ইমানে আকৌ নতুন এটা ভিডিঅ'ত সকলোকে লগ পাম